মেডিকেল কলেজ মানে এইজনে মানে প্রতিষ্ঠা করাইছিল মানে আগৰ দিনৰ মানে ব্রিটিশৰ দিনত এইজন এনেকৈ একপা দ এইটো সিস্টেমত কোলা খনা হয় ডাইনোসরৰ ভৰি তলত আছো মই এই সব ডাইনোসর সব ব্রিটিশৰ বস্তু আছে মানে ইয়াত দিমা এইটো হৈছে আন্ডাৰগ্ৰাউণ্ড মাইনিং এইটো জুবিনদাও আহিলে মানে ইয়াত ইয়াতে মানে মাছক মানে দানা দিয়ে এই পুহি দিছে কিমান ডাঙৰ মাছ দেখি যায় সকলো দেশৰ মানে ইয়াতো ৰেভিনিউ আছে এইজনে মানে এঘাৰ মাহত 1726 কিলোমিটাৰ ৰাস্তা বনাইছিল আৰু ৰাস্তাটো হৈছে এইটো চব এতিয়া হয় মিউজিয়ামটো এখন আছে মিউজিয়ামৰ গেটখন এখন চাওক ৱৰ্ল্ড হেৰিটেজ পাৰ্ক এণ্ড মিউজিয়াম কয়লাৰ পাৰ্ক মিউজিয়ামো আছে লগত সেইবিলাক সোমাই যাব লাগিব টিকেট লৈ ল'লোঁ তো ইয়াত কেমেৰাৰ কাৰণে মানে এক্সট্ৰা টিকেট ল'ব লাগে তো কেমেৰা এক্সট্ৰা পাবা আৰু মানে দুজন সোমাম তো দুটা টিকেট সোমাই যাব লাগিব তো ইয়াৰ ছাৰ টিকেট ল'লে এনেকৈ ফালি দিয়ে এইবোৰ চব পুৰণা মেচিন হয় এইবোৰ মেচিনবোৰ দেখুৱাই লওঁ প্ৰথমত মানে কয়লা মানে কেনেকৈ অনা নিয়া কৈছিলে খান্দিছিলে এইবোৰ দেখুৱাই লওঁ তাৰপাছত মিউজিয়ামৰ ভিতৰত সোমাই দেখুৱাম বাৰু এইখন চাওক এইখন ট্ৰেইনৰ ইঞ্জিন হয় এইটো কি হাছাং 1897 চনৰ হয় সব ব্ৰিটিছৰ বস্তু আছে মানে ইয়াত যিমান আছে আৰু এই আপোনালোকক দেখুৱাই দিছোঁ ইয়াৰ এইখিনি কয়লা এতিয়া হৈছে কয়লা এটা কয়লা এনেকুৱা থাকে এইবোৰ চব কয়লা হয় পিয়'ৰ কয়লা এইবোৰ বহুত ডাঙৰ হয় কয়লাটো চাওক চাওক আপোনালোকে এইবোৰ এইবোৰ চব কয়লা হয় এইবোৰ কয়লাটো এনেকুৱা থাকে ভাৰতবৰ্ষৰ মানে সকলোতকৈ মানে ফ্ৰেছ কয়লা মানে আমাৰ ইয়াত ইটোতে পোৱা যায় এইবোৰ দেখিছে নাই এইবোৰ চব কয়লা হয় বহুত ডাঙৰকৈ ৰাখিছে ইয়াত চিম্পুল ৰাখিছে আৰু এইবোৰ যিমান আছে এইবোৰ চব মানে কয়লাত ব্যৱহাৰ হোৱা ট্ৰেইনবোৰে হয় এইটো আছে 1930 চনত চেহেলি ডুপ্লিকেট নহয় এইবাৰ অৰিজিনেল হয় আগতে এইবোৰ পৰা কয়লা ওলাইছিল এতিয়া এইবোৰ ধুনীয়াকৈ এতিয়া সঞ্চয় কৰি ৰাখিছে এইবিলাক মেচিন হয় এজনী এজন অপাৰেটৰজনে মানে ইয়াক কণ্ট্ৰল কৰি আছে এইফালেও আছে এইবোৰ চব যিমান আছে এইবোৰ চব মেচিন হয় এইবোৰ এইটো মেচিন মানে তলত মানে আণ্ডাৰগ্ৰাউণ্ড মানে যোনবিলাক কয়লা খনা হয় সেই কয়লা খনাবোৰ এই মেচিনে টানি আনে দেখিছে আপোনালোকে টুজন দেখিছে এই টুজনেদি মানে এনে তলৰ পৰা মানে কয়লাখিনি মানে টানে কাৰণ এইটো আণ্ডাৰগ্ৰাউণ্ড তলৰ ভিতৰত সোমাব নোৱাৰিব ইয়াত চাওক ক্লোজ লিখা আছে আৰু মানে এতিয়া পানী হৈ গ'ল আপোনাৰ তলত দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু তলত দেখুৱাব নোৱাৰিম কিয়নো মানে আণ্ডাৰগ্ৰাউণ্ড এইটো আণ্ডাৰগ্ৰাউণ্ড তলৰ ভিতৰত সোমাব নোৱাৰিব ইয়াত চাওক ক্লোজ লিখা আছে আৰু মানে এতিয়া পানী হৈ গ'ল এই ভিতৰত দেখা দিওঁ এবাৰ ইয়াৰ ভিতৰত মানে এনেকৈ প্ৰজেক্ট বনাই ৰাখিছে এইবোৰ কয়লা মানে মেইন কয়লা খাটো আছে তাৰমানে ইয়াত কয়লা কেনেকৈ ক'ত মানে কি ছিষ্টেমত ওলোৱা আছে মানে কেনেকৈ খানা আছে মাইনিং এইবোৰ চব
এইটো ওপেন মাইনিং বুলি কয় কয়লা খনা মানে দুটা পদ্ধতি আছে তো এটা হচ্ছে ওপেন মাইনিং এটুকে কয় ওপেন মাইনিং এইটো ওপেন আৰু এটা আছে আন্ডাৰগ্ৰাউণ্ড তো আন্ডাৰগ্ৰাউণ্ডটো আপোনালোকক মই ইয়াত দেখুৱাইছিলোঁ বাৰু এইটো এটা খালি বন্ধ কৰি ৰাখিছে তো মানে মেইন এইটো কয়লা খনা মানে যোনটো প্ৰজেক্ট আছে তাৰমানে সেইটো প্ৰজেক্টটোৱে মানে ইয়াত মানে বনাই ৰাখিছে ধুনীয়াকৈ ইয়াত এইবোৰ বনাই ৰাখিছে তো এইটো আপোনালোকক দেখুৱালোঁ তো এইবাৰ আপোনালোকক মই ডাইনছৰ দেখুৱাম মানে ডাইনছৰটো বহুত ডাঙৰ তো সেই ডাইনছৰটো দেখুৱাম এইটো হৈছে আন্ডাৰগ্ৰাউণ্ড মাইনিং এইটো আন্ডাৰগ্ৰাউণ্ড হ'লে এইটো চিষ্টেমত কৰে এইটো হৈছে ডাইনছৰ চক ডাঙৰ ডাঙৰ গছবোৰ মানে গেলি পচি ডাইনছৰবোৰ গেলি পচি মানে কয়লা হৈছে তো সেয়াৰ মানে চিংগুলীয়া দিয়া আছে এইটো বহুত ডাঙৰকৈ আৰু জুবিন দাই আহিলে মানে কেতিয়াবা কেতিয়াবা এই চব এইফালে এই ৰাস্তাফালে এইফালে ইয়াত পুখুৰী আছে তো এই পুখুৰীতে মানে মাছক মানে দানা দিয়ে জুবিন দাই তো এইটো আপোনালোকৰ মাছবোৰ অকণমান দেখুৱাবৰ কাৰণে এবাৰ চেষ্টা কৰিম এয়া এই বহি দিছে কিমান ডাঙৰ মাছ দেখিছে আপোনালোকে এইটো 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 এই দুটা চাওক এহাল হয় দুটা ডাঙৰ ডাঙৰ মাছ আছে পাৰ্কৰ বাহিৰৰ বস্তুবোৰ দেখুৱালোঁ আৰু এইবাৰ আপোনালোকক মই ভিতৰ মিউজিয়ামটো সোমাই দেখুৱাম আৰু এতিয়া সোমাই সোমাই আহি গ'লোঁ এতিয়া মিউজিয়ামৰ ভিতৰত তো এইটোৱে হয় মিউজিয়ামটো তো মিউজিয়ামৰ মানে মিউজিয়ামত কি কি বস্তু আছে সেইবোৰ আপোনাৰ দেখুৱাবৰ কাৰণে এবাৰ চেষ্টা কৰিম তাৰপৰা আৰু এটা মানে এটা ষ্টিলৱেল ৰোড তো সেই ৰোডটো মানে দেখুৱাবৰ চেষ্টা কৰিম আপোনালোকক সেই ৰোডটো মানে বনাইছিল কোনে তো তাক দেখুৱাম মেডিকেল কলেজ কোনে প্ৰতিষ্ঠা কৰিছিলে তাক দেখুৱাম তো ইয়াৰ চাওক মিউজিয়ামটো আপোনালোকে এবাৰ বলক এতিয়া সোমাই মেলি দেখুৱাইছোঁ এবাৰ আপোনালোকক এইবোৰ চব আপোনালোকে সোমাই আহোঁতে প্ৰথম এইবোৰ পাব দেখা পাব এইবোৰ চব এইবোৰ টাইপিং মেচিন হয় এইবোৰ আগৰ দিনৰ 300-400 বছৰ পুৰণি টাইপিং মেচিন আৰু এইবোৰ চব আমি আগতে চিল বুলি কৈছিলোঁ এইবোৰ চব দেখিছে এইবোৰ চিল হয় এইবোৰ আগৰ দিনত মানে এইবোৰ উপহাৰ দিছিল এইবোৰ আৰু কয়লাখনতে মানে কি কি বস্তু ব্যৱহাৰ হয় মানে ইয়াত চব মানে সকলো সামগ্ৰী ইয়াতে দিয়া আছে এইখন হৈছে বেলচা এইবোৰ চব মাৰ্টল এইটো গায়ত্ৰী এইবোৰ চব হাম্বুল এইবোৰ এতিয়া নহয় এইবোৰ আগৰ দিনৰ হয় চব ব্ৰিটিছৰ দিনৰ হয় চব ব্ৰিটিছৰ ইয়াত চব ব্ৰিটিছৰ বস্তু দেখা পাব আপোনালোকে আহিলে মানে 1923 হয় চব বস্তু মানে বেলেগ বেলেগ মানে ডেট আছে চব বস্তু হয় এইটো আগৰ দিনৰ ঘড়ী এইফালে ইটা দিয়া আছে এইবোৰ মানে এনেকুৱা এনেকুৱা ধৰণৰ আগতে ইটা ব্যৱহাৰ হৈছিলে আগৰ দিনৰ ইটা হয় এইবোৰ এইবোৰ চব আগৰ দিনৰ দূৰবীণ হয় অঁ ইয়াতো আছে দূৰবীণ এইটো কেমেৰা আছে উপৰফালে এইবোৰ চব কেমেৰা হয় এইবোৰ চব উপৰফালে কেমেৰা আগৰ দিনৰ অঁ ইয়াচিকা কেমেৰা ইয়াচ কেমেৰা হয় ইয়াচিকা কেমেৰা মূলত এতিয়াও আছে ঘৰত এইবোৰ ডিছ এনেকুৱা ডিছো আছে ঘৰত আগৰ দিনৰ টেলিফোন এইবোৰ বেটেৰী হয় এইবোৰ চব বেটেৰী এইবিলাক বেটেৰী হয় ইয়াত লিখা আছে টেলিফোন এইবোৰ আগৰ দিনৰ বেটেৰীও আছে টেলিফোন আছে এইবোৰ টেলিফোন আজি ফটোকপি দেখুৱাইছোঁ আপোনালোকে চাওক মানে এই ফটোকপি হৈছে মানে প্ৰথম ইয়াত চাওক প্ৰথম মানে ফটোগ্ৰাফাৰ হয় এইটো প্ৰথম কাম আছে ইয়াত চাওক মানে ইয়াতে মানে ফটো মাৰিছিল আগৰ দিনৰ হয় প্ৰথম এইবাৰ আপোনালোকক দেখুৱাম মই ইণ্ডিয়া আৰু ম্যানমাৰ আৰু চাইনাৰ লগত মানে সংযোগ হৈ থকা এটা এটা মানে ৰাস্তা তো সেই ৰাস্তাটো মানে এজনে বনাইছিলে এইটো চাওক আপোনালোকে ইয়াৰ নামটো হৈছে জোচেফ জেনেৰেল ষ্টিলৱেল তো এইজনে মানে বনাইছিলে তো 11 মাহত মানে 1726 কিলোমিটাৰ বনাইছিলে তো ৰোডটো আপোনাৰ ৰাস্তাটো দেখুৱাইছোঁ আপোনালোকে এইফালে চাওক এইটো হৈছে ৰাস্তাটো এই ৰাস্তাটো ইণ্ডিয়া বাৰ্মা আৰু চাইনাৰ লগত মানে এই ৰোডটো মানে সংযোগ হৈ আছে আমাৰ এই লিডুৰ পৰা আৰম্ভ হৈছে এইটো ৰোডটো ইয়াত লিখা আছে ষ্টিলৱেল ৰোড ইয়াত চাওক আপোনালোকে 1945 চনৰ আৰু এই ৰোডটো বনাওঁতে 1100 জন শ্ৰমিকৰ মানে মৃত্যু হৈছিল
দ্বিতীয় বিশ্বযুদ্ধ সময়ত মানে বনাইছিল এটো স্টিল ৰেল পথটো। তো এবাৰ আপোনালোকক আৰু এইফালে দেখাম। তো ইয়াত আৰু এইফালে আছে ৰেভিনিউ, তাৰ ৰেভিনিউ আছে গোটেই সকলো দেশৰ মানে আৰু ৰেভিনিউ আছে এইটো চাই লওক আপোনালোকে। আৰু এইজন হৈছে ডক্টৰ জন বেৰি। তো এইজন হৈছে ডক্টৰ জন বেৰি, এইজন মানে বা আৰ্টিক বা কোম্পানীৰ মানে চেয়াৰমেন আছিল। তো এইজনে মানে ব্ৰিটিছৰ দিনত মানে অসম মেডিকেল কলেজ মানে এইজনে মানে প্ৰতিষ্ঠা কৰাইছিল ডক্টৰ জন বেৰি। আৰু এইফালেও আছে, এইফালে কইন আছে, এইবোৰ পইচা চাওক পাঁচটকীয়া আগৰ দিনৰ এইটো পাঁচটকীয়া এনেকুৱা আছিলে এইবোৰ। আৰু এইবোৰ চাওক আপোনালোকে ডাঙৰ ডাঙৰ ইয়াত ফেন আছে, আগৰ দিনৰ ফেন এইবিলাক, ব্ৰিটিছৰ দিনৰ ফেন। আৰু এইবোৰ হয়তো প্ৰজেক্টৰ, এইবিলাক ফিল্ম প্ৰজেক্টৰ হয়, এই চাওক ফিল্ম প্ৰজেক্টৰ, এইটো প্ৰজেক্টৰ, এইটো এইটো এটা ফিল্ম প্ৰজেক্টৰ। ইয়াত এনেকৈ কেছেটখন ইয়াতে ভৰাই, কেছেটখন ভৰাই পিনি মানে এনেকৈ ঘূৰে। এয়া চাওক এইধৰণে এনেকৈ ৰিল আছিলে আগতে এইবোৰ ফিল্ম প্ৰজেক্টৰ। ৱা এইটো হৈছে কোল ইণ্ডিয়াৰ চেম্বুলটো, এইটো হয় এয়া কোল ইণ্ডিয়া, এইটো কোল ইণ্ডিয়া চেম্বুলটো এইটোৱে হয়। তো ইয়াই আছিল আজি ভিডিও। তো কেনে পালে আপোনালোকে এবাৰ জনাব, যদি ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি দিব। পুনৰ লগ পাম এটা নতুন ভিডিঅ' লৈ, আজিলৈ বাই।